কখন দিবা? কোলে যাও। ও বেঙ্গলে যাও। গামোচা লগাছ নেকি? ক গামোচা কিয় যাও? এ বেঙ্কত পয়সা সোমাইছে না তাকে চাই আহি গৈছো। তেনে নাই আকৌ পয়সা সোমাব আমা মাহে মাহে 1000 টকাকৈ জানো দি থকা নাই একাউণ্টত, নিজৰ একাউণ্টত। মোৰ একাউণ্টত সোমাইছে, যোৱা মাহত পালোঁ, এতিয়া এইটো মাহত পাওঁনে নাপাওঁ তাকে যাওঁ এপাক। অঁ হয় নেকি? মইচোন গমেই নাপাওঁ, আমাকচোন কোনো নকয়, গমেই নাপাওঁ মই। পঞ্চায়তলৈ গ'লে দেখোন প্ৰেচিডেণ্টক ক'লেই হ'ল, দেখোন প্ৰেচিডেণ্টে দিবই, প্ৰেচিডেণ্টজনী এনেও ভালেই, ক'লেই দিব। অঁ হয় নেকি? মই পঞ্চায়তলৈ যোৱাই নাই নহয়, সেইকাৰণে গম নাপাওঁ নেকি। তোক কোনোবাই দিবহি নেকি? যাব লাগিব ন, তেতিয়াহে তোক দিব কোনোবাই। লাজে লাগেচোন, সেইকাৰণে যোৱা নাই। কিছুমান নিজৰ কাৰণতো দুখত পৰে, হয় সেইকাৰণে যাব লাগে। তই মোৰ লগত ওলাবিচোন। তাইক যদি পঞ্চায়তত নাপাওঁ তেতিয়াহ'লে তাইক ঘৰলৈকে যাম, গম পাইছানে? তই ওলাবি। হেৰি কি বুলি কয়, তই আকৌ প্ৰেচিডেণ্টক চিনি পাওঁ নে নাপাওঁ? পাওঁ মানে চিনি, বহুত দিনৰ মূৰতে দেখিছিলোঁ, এতিয়া মানে তেনেকৈ মাতি পোৱা নাই যে, আৰু মই সেইকাৰণে যাবলৈ লাজ লাগে মানে। হ'ব দে যাম দে। হেৰি নহয়, তাইৰ নামটো কিবা এটা আছিলে, মোৰ মনতে নাই। নীলাংকিতা? অঁ নীলাংকিতা, অঁ অঁ, মোৰ আকৌ নামটো মনতে নাথাকেগৈ। যিহে বস্তু দাম, আমাৰ নিচিনা দুখীয়া মানুহ দেচোন ন, মাহে মাহে দুখীয়া মানে কি কিবা এটা পালে বহুত দেচোন, হয় যোৱাইও কাম বন নাই, হয় আৰু ইফালে মাইনাও কলেজত যায়, তাৰো পইচা চইচা লাগে, বেটাও পইচা খৰচ লাগে দেচোন ন, পইচা পোৱা নাই কাৰণে বহুত কষ্ট হৈছে, তেনেকৈ যদি মাহে মাহে সোমাই লওঁ ভালেই লাগিব দেচোন। বুজিছানে, বেংকত দেৰি যাবলৈ দেৰিয়ে হ'ল, আৰু তই কাইলৈ এটা কাম কৰি ওলাবি মোৰ লগত, কি লাগে কবিয়া, হয় মই তেতিয়াহে ল'ব পাৰিম। যা এতিয়া যা, মই ফুল তোলোঁ লোক কাপোৰ যে, হয় ব'ব লাগিব। যদি পঞ্চায়তলৈ যাম, যদি পঞ্চায়তত লগ নাপাওঁ আমি একেবাৰে তাত যাম দেই, এতিয়া মই যাওঁ দে, তই থাক।